হেল্ল' গাইজ, গতিকে আপোনালোকে গম পাইছেই যোৱাকালি গুৱাহাটী ইউনিভাৰ্চিটিয়ে যোনটো B.Ed এণ্ট্ৰেঞ্চৰ ৰিজাল্ট সেইটো পাব্লিছ কৰিছে। আজি আমি সেই পাব্লিছ কৰা ৰিজাল্টটো এনালাইজ কৰিম আৰু সকলোবোৰ ডিটেইলছ চাম যে কোনখন কলেজত এডমিশ্যন ল'লে ভাল হ'ব আৰু কাট অফবোৰ কেনেকুৱা ধৰণৰ, ফিজ ষ্ট্ৰাকচাৰ কেনেকুৱা কলেজত, আৰু আপোনালোকে কেনেকৈ সেই এডমিশ্যন প্ৰচেছটো চলিব, সকলোবোৰ বিষয়ে এই ভিডিঅ'টোত আমি জানিম। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এটা লাইক কৰি দিব আগলৈ যদি এনেকুৱা ভিডিঅ' চাব বিচাৰে। গতিকে এইখনেই আছিল প্ৰভিজনেল মেৰিট লিষ্ট অফ GU B.Ed CET 2025। আপোনালোকে ইতিমধ্যে পাইছেই ন'টিছখন, যিহেতু যোৱাকালি ডিক্লেয়াৰ কৰিলে। গতিকে ইয়াত কিছুমান ডিটেইলছ লিখা আছে। তাৰ পাছৰ পৰা আপোনাৰ এইখন হ'ল ৰেংক লিষ্ট। ইয়াত আপোনাৰ নাম চাব পাৰে, যিহেতু নম্বৰ 1ত আছে আপোনাৰ মাৰ্ক পাইছে 296, টোটেল মাৰ্কছ পাইছে 286, ৰেংক 1টোৱে। গতিকে এইটো এটা ডাঙৰ লিষ্ট হয়। PDF-টো 451 পেজেছৰ। গতিকে এই PDF-টোৰ বিষয়ে ক'ব নাযাওঁ যে কেনেকুৱা ধৰণৰ এডমিশ্যন প্ৰচেছটো হ'ব বা আপুনি কেনেকৈ সেই আপোনাৰ ওচৰৰ B.Ed কলেজখনত এডমিশ্যন ল'ব পাৰিব। গতিকে সেই বিষয়ে আমি আলোচনা কৰিম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া হৈ গ'ল, প্ৰথমতে আমি জানিম যে এডমিশ্যন প্ৰচেছটো কেনেকুৱা। GU B.Ed এডমিশ্যন প্ৰচেছ 2025। এইটো হ'ল, প্ৰথমতে আপোনালোকৰ নামটো যদি সেই GU B.Ed-ৰ মেৰিট লিষ্ট যোনটো আপোনাক দেখালোঁ, এই মেৰিট লিষ্টত যদি আপোনালোকৰ নাম আছে, তেনেহ'লে আপোনালোকে এতিয়া আপোনাৰ প্ৰথম কামটো হ'ব যে ওচৰৰ B.Ed কলেজৰ পৰা গভমেণ্ট হওক প্ৰাইভেট হওক প্ৰস্পেক্টাছ কালেক্ট কৰি সেই ফৰ্ম ফিল আপ কৰি ফৰ্মখন ছাবমিট কৰা, সকলোবোৰ ডিটেইলছ ফিল আপ কৰি। গতিকে আপোনালোকে আগতে যিহেতু ফৰ্ম ফিল আপ কৰোঁতে কিছুমান প্ৰিফাৰেঞ্চ দিছিলে, সেই প্ৰিফাৰেঞ্চৰ এতিয়া কোনো কাম নাই। গতিকে সেই প্ৰিফাৰেঞ্চৰ লাভ একো নহ'ল। এতিয়া আপুনি নিজেই সেই ওচৰৰ B.Ed কলেজত গৈ পেলাই প্ৰস্পেক্টাছ কালেক্ট কৰি ফৰ্ম ছাবমিট কৰিব লাগিব। গতিকে আপোনালোকৰ যিহেতু যোৱাকালি ৰিজাল্ট দিছে, গতিকে আপোনালোকৰ ওচৰৰ B.Ed কলেজৰ পৰা সেই ফৰ্মবিলাক কালেক্ট কৰা ষ্টাৰ্ট কৰি দিয়ক আৰু ছাবমিট কৰক। অ'কে, এইটোৱে আছিল আপোনালোকৰ এইটো এডমিশ্যন প্ৰচেছ, যে কেনেকৈ আপোনালোকে কিছুমানৰ প্ৰশ্ন আছিলে যে যিহেতু আমি আগতে প্ৰিফাৰেঞ্চ দিছিলোঁ, গতিকে এতিয়া সেই প্ৰিফাৰেঞ্চৰ মতে হ'ব নেকি। গতিকে সেই প্ৰিফাৰেঞ্চৰ মতে নহয়, আপোনালোকে এতিয়া নিজে ফৰ্ম কালেক্ট কৰিব লাগিব B.Ed কলেজৰ পৰা আৰু সেইবোৰ ফিল আপ কৰি ছাবমিট কৰিব লাগিব। ছেকেণ্ডটো হ'ল যে কাট অফ আৰু কলেজ চিলেকশ্যন কেনেকৈ কৰিব, মানে আপোনাৰ কাট অফ কিমান আছিলে আৰু সেই কাট অফৰ মতে আপোনালোক কেনেকৈ কলেজ চিলেকশ্যন কৰিব। গতিকে যদি আপোনালোক আনৰিজাৰ্ভ কেটেগৰীৰ পৰা বিলং কৰে, তেন্তে যদি আপোনালোকৰ মাৰ্কছ 200+ আছে, 200+ আপোনালোকে এটা ছেফ জ'নত আছে ফৰ গভমেণ্ট কলেজেছ। গভমেণ্ট কলেজৰ কাৰণে যদি আনৰিজাৰ্ভৰ কেটেগৰীৰ পৰা বিলং কৰে, তেন্তে 200+ যদি মাৰ্কছ আছে, তেন্তে আপোনালোকে এটা ছেফ জ'নত আছে। গতিকে আপোনালোকে এপ্লাই কৰক, আপোনালোকৰ পোৱা চান্স বেছি। আৰু এটা কথা আছে, গভমেণ্ট কলেজত ছিট কেপাচিটিটো যথেষ্ট কম থাকে। যদিও আপোনালোকে অনলাইনত চেক কৰি চাব পাৰে যে কিমানটা ছিট আছে, কিন্তু তাৰে বেছি সংখ্যক ৰিজাৰ্ভ থাকে। যিহেতু যোনবিলাক ইন ছাৰ্ভিচ টিচাৰ্ছ থাকে, যোনসকলে B.Ed কৰা নাই, সেইসকলৰ কাৰণে সেই ছিটবোৰ ৰিজাৰ্ভ থাকে। গতিকে যদি কোনোবা কলেজত 50টা ছিট আছে, তাৰে আপোনাৰ 25টা বা 30টা ছিট সিহঁতৰ কাৰণে ইন ছাৰ্ভিচ টিচাৰৰ কাৰণে ৰিজাৰ্ভ থাকিব পাৰে। গতিকে ভালদৰে চাই ল'ব। আৰু আপোনালোকে অকল গভ কলেজতে এপ্লাই নকৰিব, আপোনালোকে প্ৰাইভেট কলেজতো সেই ফৰ্মবিলাক ছাবমিট কৰিব। গতিকে সেইটো চাই ল'ব। OBCৰ কাৰণে যদি 190+ আছে, তেন্তে আপোনালোক ছেফ জ'নত আছে গভমেণ্ট কলেজত ছিট পোৱাৰ কাৰণে। আৰু ST SC কাৰণে 150+ থাকিলে আপোনালোকৰ গভমেণ্ট কলেজত পোৱা চান্স আছে। যিহেতু গুৱাহাটী ইউনিভাৰ্চিটিয়ে 80 মাৰ্কছ এটা ছেট কৰি দিছে, যে 80 মাৰ্কছ+ পালেহে আপোনালোকে কোনো এখন কলেজত ফৰ্ম ফিল আপ কৰিব পাৰিব। 80+ হৈছে আনৰিজাৰ্ভৰ কাৰণে, আৰু ST SC কাৰণে এইটো আছিলে 60। যদি 60+ আপোনালোকৰ মাৰ্কছ আছে, তেতিয়াহে আপোনালোকে যিকোনো কলেজত প্ৰাইভেট হওক গভমেণ্ট হওক সেইবিলাকত আপুনি এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব পাৰিব। গতিকে এইটো এটা ক্ৰাইটেৰিয়া আছে, যদি যোনসকলে 80+ পাইছে আনৰিজাৰ্ভৰ ক্ষেত্ৰত, আৰু 60+ পাইছে ST SC সেইসকলৰ ক্ষেত্ৰত। গতিকে এইটো চাই ল'ব। তাৰপিছত ফিজ ষ্ট্ৰাকচাৰটো কেনেকুৱা ধৰণৰ হ'ব। গতিকে যিহেতু আপোনালোকে জানেই যে B.Ed কলেজবোৰত ফিজ ষ্ট্ৰাকচাৰটো বহুত হাই হয় বা বহুত ফিজ দিব লাগে। গতিকে যদি আপোনালোকে প্ৰাইভেট কলেজত এডমিশ্যন ল'ম বুলি ভাবিছে, প্ৰাইভেট B.Ed কলেজত, তেন্তে তাত পাৰ এনাম 75,000ৰ পৰা ষ্টাৰ্ট হৈ যায় প্ৰতি বছৰৰ।
আপোনাৰ 2 বছৰ কোৰ্ছ যিহেতু 75,000 প্লাছ 75,000 এইটো আপোনাৰ পাৰ ইয়েৰ 2 ইয়াৰ্ছত আপোনাৰ তেনেকৈ 1,50,000 হৈ যাব। এইটো হ'ল আপোনাৰ গভৰ্ণমেণ্ট প্ৰাইভেট কলেজৰ কাৰণে। আৰু গভৰ্ণমেণ্ট কলেজত যথেষ্ট কম ফিজ হয়, আপোনাৰ প্ৰতি বছৰত 20,000 বা খুব বেছি মিলাই কৰি গ'লেও 25,000ৰ ভিতৰত আপোনাৰ পাৰ ইয়েৰ হৈ যাব। আপোনাৰ 50,000 বা 60,000ত আপোনাৰ 2 বছৰ কমপ্লিট হৈ যাব। গতিকে গভৰ্ণমেণ্ট কলেজবিলাকত যিহেতু ছিট কেপাচিটি কম, গতিকে পোৱাৰ চান্সো বহুত কম থাকে। যিসকলৰ মাৰ্কছ যথেষ্ট হাই সেইসকলৰ বেছি চান্স থাকে গভৰ্ণমেণ্ট কলেজত পোৱা। গতিকে যদি আপোনালোকৰ মাৰ্কছ হাই তেন্তে আপোনালোকে পোৱাটো চান্স বেছি আছে গভৰ্ণমেণ্ট কলেজত। নহ'লেতো আপোনাৰ প্ৰাইভেট কলেজতে চিলেক্ট কৰিব লাগিব, প্ৰাইভেট কলেজতে পঢ়িব লাগিব, যিহেতু বহুত ষ্টুডেণ্ট প্ৰাইভেট কলেজতে পঢ়ি আছে বৰ্তমান। প্ৰাইভেট কলেজৰ ছিটবোৰো বেছি থাকে, ছিট কেপাচিটি বেছি থাকে। সেইকাৰণে আপোনালোকে এতিয়া এপ্লাই কৰা ষ্টাৰ্ট কৰি দিয়ক। ওচৰৰ যোনবোৰ B.Ed কলেজ আছে সেই কলেজৰ পৰা আপোনালোকে প্ৰস্পেক্টাছ কালেক্ট কৰক, ফৰ্ম ফিল আপ কৰক আৰু সোনকালে ছাবমিট কৰক। যিহেতু গুৱাহাটী ইউনিভাৰ্চিটি 21 নে 22 তাৰিখলৈকে অৰ্থাৎ 22 আগষ্টলৈকে এটা ডেট দিছে যে সকলোবোৰ B.Ed কলেজে সেই কেণ্ডিডেটছৰ নাম ইউনিভাৰ্চিটিত ছাবমিট কৰিব লাগিব 22 আগষ্ট। গতিকে সকলোবোৰ প্ৰচেছ 22 আগষ্টৰ অৰ্থাৎ 20 তাৰিখৰ আগত কমপ্লিট হ'ব। আপোনালোকৰ এডমিশ্যন প্ৰচেছ সকলোবোৰ 20 তাৰিখৰ আগত সকলোবোৰ কমপ্লিট কৰি দিব যোনবোৰ B.Ed কলেজবোৰে। গতিকে আপোনালোকে এতিয়াই যাওক, ফৰ্মবোৰ কালেক্ট কৰক, প্ৰাইভেট হওক গভৰ্ণমেণ্ট হওক সকলোৰ পৰা, আৰু সকলোবোৰ ছাবমিট কৰক। থেংক ইউ। এইটোৱে আছিলে এটা আপডেট, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ কুইক আপডেটছ পাবৰ কাৰণে। আৰু এইখনে আছিল আপোনাৰ B.Ed যোনটো JU B.Ed CET 2025ৰ ৰেংক লিষ্ট। যদি আপোনালোকক এই PDF-টো লাগে তেন্তে এটা কমেণ্ট কৰিব, আৰু নহ'লে ডেছক্ৰিপশ্যনত আপোনাৰ লিংক থাকিব, তাৰ পৰা আপোনালোকে এই PDF-টো ডাউনলোড কৰি ল'ব পাৰে। থেংক ইউ। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।